নমস্কাৰ গুৰুমণ্ডলী এটি নতুন শিক্ষামূলক ভিডিঅ'ৰ সৈতে মই বিশ্বজিতে স্বাগতম জনাইছোঁ ৰামধেনু ইউটিউবলৈ। ইতিমধ্যে নিশ্চয় প্ৰতিখন বিদ্যালয়ে টেবলেট পিচিসমূহ লাভ কৰিছে। গতিকে টেবলেট পিচিসমূহৰ প্ৰথম ব্যৱহাৰৰ ক্ষেত্ৰত আমি কিছু ব্যৱস্থা মানি চলিব লাগিব। আজি এই ভিডিঅ'ৰ জৰিয়তে আমি প্ৰাৰম্ভিক যিখিনি আমাৰ ব্যৱস্থা সেইসমূহৰ বিষয়ে মই এই ভিডিঅ'ৰ জৰিয়তে ক'বৰ কাৰণে চেষ্টা কৰিছোঁ। আহকচোন ভিডিঅ'টো আমি আৰম্ভ কৰোঁ। প্ৰথমতে টেবলেট পিচিসমূহ বিদ্যায়তনিক বা বিভাগীয় কামতহে আপুনি ব্যৱহাৰ কৰিব পাৰিব। অন্য কোনো ব্যক্তিগত কামত বা ঘৰুৱা কামত আমি এই টেবলেট পিচিসমূহ ব্যৱহাৰ কৰিব নোৱাৰিব। টেবলেটসমূহ আপুনি সদায় বিদ্যালয়ত ৰাখিব লাগিব, যিহেতু আপোনালোকৰ বিদ্যালয়ত বিদ্যুতৰ ব্যৱস্থা আছে। প্ৰয়োজন মতে আপোনালোকে ইয়াত চাৰ্জ দিব পাৰিব। গতিকে আপোনালোকে এইটো কোনো কাৰণত ঘৰত নিব নোৱাৰিব, এইটো বিদ্যালয়তে ৰাখিব লাগিব। টেবলেট পিচিসমূহত বিভাগীয়ভাৱে অনুমোদিত এপ্লিকেশ্যনসমূহে আপুনি ইনষ্টল কৰিব পাৰিব। অন্যথা যিকোনো এপ্লিকেশ্যন আপুনি ইনষ্টল কৰিব নোৱাৰে। স্কেল ফিউজি নামৰ এক প্ৰভাইডাৰৰ দ্বাৰা অনবৰতে আমাৰ টেবলেট পিচিসমূহ নিৰীক্ষণ কৰি থকা হৈছে। গতিকে আপুনি বিভাগীয়ভাৱে অনুমোদিত এপ্লিকেশ্যনসমূহে ইনষ্টল কৰিব পাৰিব। টেবলেট পিচিসমূহ ব্যৱহাৰৰ বাবে এটা গুগল একাউণ্ট আপুনি খুলিব লাগিব। পৰাপক্ষত আপোনালোকৰ নিজৰ বিদ্যালয়ৰে নামত এটা ইমেইল খুলি আপোনালোকে এই টেবলেট পিচিসমূহৰ প্ৰথম প্ৰাৰম্ভিক কাম কাজ আপুনি আগবঢ়াব লাগিব। বিদ্যালয় এলেকাত পৰ্যাপ্ত নেটৱৰ্ক থকা চিম এখন আপুনি বনাব লাগিব, আৰু ইতিমধ্যে বিভাগীয়ভাৱে ইয়াৰ কাৰণে অৰ্ডাৰো দিয়া হৈছে। আপোনালোকৰ বিদ্যালয় প্ৰধানৰ নামতেই এই চিমখন বনাব লাগিব, যিহেতু স্কুলৰ নামত চিম বনোৱাটো সম্ভৱ নহয়। গতিকে আপোনালোকৰ বিদ্যালয়ত স্থানীয়ভাৱে যিটো নেটৱৰ্ক বেছি ভাল, সেই নেটৱৰ্কৰ এখন চিম আপুনি বনাব লাগিব। গতিকে আজিৰ ভিডিঅ'টোৰ জৰিয়তে টেবলেট পিচি প্ৰাৰম্ভিক ব্যৱহাৰৰ ক্ষেত্ৰত কিছু ল'বলগীয়া আমাৰ সাৱধানতা সম্পৰ্কে খুব চমুকৈ ক'বলৈ চেষ্টা কৰা হ'ল। পৰৱৰ্তী ভিডিঅ'সমূহত আমি টেবলেট পিচিৰ জৰিয়তে আমি কিদৰে আমি অনলাইন এটেণ্ডেঞ্চ দিব পাৰিম তাকে জনাবলৈ চেষ্টা কৰিম। আপোনালোকে চাই থাকিব। যদি মোৰ ভিডিঅ'টো ভাল পাইছে, শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ধন্যবাদ।